হ'বনে NRCৰ চূড়ান্ত খচৰা 30 জুনক লৈ প্ৰত্যেকজন অসমীয়া তথা দল সংগঠনে অধীৰ আশাৰে বাট চাই আছিল কিন্তু 30 জুনত NRCৰ চূড়ান্ত খচৰা প্ৰকাশ পোৱাৰ ক্ষেত্ৰত এতিয়া আহি পৰিছে অনিশ্চয়তা 30 জুনত প্ৰকাশ নাপায় NRCৰ চূড়ান্ত খচৰা ঠিকে শুনিছে আপুনি বিশ্বাস হোৱা নাই যদি শুনক NRCৰ মুখ্য সমন্বয়ৰক্ষী বিষয়া প্ৰতীক হাজেলাৰ মুখেৰে দিন আমাৰ বানপানীৰ কাৰণে কাম তো ৰৈ যায় তেতিয়া আমাৰ টাইমলাইনছ তো এফেক্ট হ'ব পাৰে কাৰণ প্ৰলয়ংকাৰী বানৰ বাবে NRCৰ প্ৰক্ৰিয়াত বিলম্ব বানৰ কবলত পৰিছে বৰাক উপত্যকাৰ কেইবাখনো জিলা লগতে হুজাই গোলাঘাটকে ধৰি কেইবাখনো জিলাত হোৱা প্ৰলয়ংকাৰী বানত বুৰ গৈছে কেইবাটাও NRCৰ সেৱা কেন্দ্ৰ সেয়েহে 30 জুনত NRCৰ চূড়ান্ত খচৰা প্ৰকাশ পোৱাৰ ক্ষেত্ৰত আহি পৰিছে অনিশ্চয়তা আমাৰ বাৰাক ভেলী পাৰ্টিকুলাৰলি আৰু কম পৰিমাণত হোজাই আৰু ৱেষ্ট কাৰ্বি আংলঙত কিছু NRC আমাৰ এফেক্ট হৈছে তো বানপানী এটা সিচুৱেশ্যন যেটো আমি একাউণ্ট কৰা নাছিলোঁ গতিকে তাৰ কেনেকৈ এফেক্ট হ'ব এইটো আৰু কিছুদিন পাছতে গম পোৱা বিদেশী ন্যায়াধিকৰণ আৰু উচ্চ ন্যায়ালয়ত গোচৰ চলি থকা বিদেশীৰ নাম নুসুমাই NRCত গুৱাহাটীৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত চলিব NRCৰ কাম NRC কৰ্তৃপক্ষৰ ডিচিশ্যনৰ ওপৰত বহুত ওপৰত আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ডিচিশ্যন গতিকে যি ধৰণে গুৱাহাটী উচ্চ ন্যায়ালয়ে ডিচাইড কৰিব সেই ধৰণে আমি এই ক্ষেত্ৰত NRCত যদি কোনো খিলঞ্জীয়াৰ নাম বাদ পৰে সেই লোকসকলক বিনামূলীয়া আইনী সাহায্য আগবঢ়াব সদৌ অসম উকিল সন্থাই ভাৰতৰ কিছু নাগৰিকৰ নাম আমি চিয়ৰ বাদ পৰিব আৰু সেইখিনিক আমি সহায় কৰিম সদৌ অসম উকিল সন্থাই বিনামূলীয়া সাহায্য কৰিম আমি এইখিনিক আমি বিনামূলীয়াভাৱে সাহায্য কৰিম এটা প্ৰশ্ন হৈছে এনে ধৰণৰ অজুহাত দেখুৱাই ওলমি ৰ'ব নেকি NRCৰ প্ৰক্ৰিয়াৰ কাম ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সৈতে নীলকমল কলিতাৰ সহযোগত ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী